নমস্কাৰ, স্বাগতম জনাইছো আমাৰ ডিজিটেল লাইভলৈ। কিছু খবৰ লৈ আহিছো ইজৰাইল হামাছৰ সংঘাতপূৰ্ণ পৰিস্থিতি। এই যুদ্ধ কিমান দিনলৈ চলিব? যুদ্ধ সেই 7 অক্টোবৰৰ দিনটোৰ পৰা অব্যাহত আছে। হামাছে যিধৰণে 7 অক্টোবৰত আক্ৰমণ কৰিলে, তাৰ পিছত ইজৰাইলে সম্পূৰ্ণৰূপে হামাছক শেষ কৰিবলৈ এই যুদ্ধখন চলাই লৈ গৈছে। প্ৰথমে নৰ্থ গাজা আৰু তাৰপিছত এতিয়া ছাউথ গাজা, দক্ষিণ গাজাত খান ইউনিচৰ দৰে চহৰত ইজৰাইলৰ IDFৰ ইজৰাইল ডিফেন্স ফ'ৰ্চৰ ভয়ানক আক্ৰমণ, হামাছক বিচাৰি এই আক্ৰমণ। কিন্তু এই আক্ৰমণৰ মাজত কি হৈছে? সাধাৰণজনে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। এতিয়া যিহেতু ইজৰাইলে হামাছক বিচাৰি বিভিন্ন ঠাইত বোমা বৰ্ষণ কৰিছে, এয়াৰ ষ্ট্ৰাইক কৰিছে, তাৰ মাজতে আচলতে এফালে যি সাধাৰণ নাগৰিক গাজাৰ, সেয়া তেওঁলোকে হাহাকাৰময় পৰিস্থিতি এটাৰ মাজত তেওঁলোকে প্ৰতিটো মুহূৰ্ত পাৰ কৰিবলগীয়া হৈছে। আৰু তাৰ লগতে একেবাৰে শেহতীয়া যি ঘটনা, ইজৰাইলে আক্ৰমণ কৰিলে এটা ৰেফিউজি কেম্পত, ৰেফিউজি কেম্পসমূহত। এতিয়া গাজাৰ যিহেতু তেওঁলোকৰ ঘৰ দুৱাৰ নাই, তেওঁলোকৰ ঘৰ দুৱাৰ ইতিমধ্যে এই যুদ্ধ সদৃশ পৰিৱেশত বা যুদ্ধৰ মাজত সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে। তেওঁলোকে যি ঠাইত তেওঁলোকে ক্ষমা কৰিব, যি স্থানত তেওঁলোকে বসবাস কৰিছিল, সেই ঠাইত তেওঁলোকে আৰু থাকিব নোৱাৰা এটা অৱস্থা। ঘৰ বাৰ তেওঁলোকে এৰি আহিবলগীয়া হৈছে, স্থানান্তৰিত হ'বলগীয়া হৈছে। সাধাৰণ নাগৰিক গাজাত থকা বাসিন্দা, তেওঁলোকৰ বাবে যিসমূহ টেম্পৰাৰী, যিসমূহ অস্থায়ী শিবিৰ বনোৱা হৈছে, ৰেফিউজি কেম্পসমূহ য'ত আশ্ৰয় লৈ আছে, সেই আশ্ৰয় শিবিৰসমূহত এতিয়া তাত তেওঁলোকৰ এক প্ৰকাৰ, তেওঁলোক ক'ত, তাত আচলতে আক্ৰমণ যিহেতু কৰিলে, তাত এতিয়া তেওঁলোক ক'ত যাব, তেনেকুৱা ধৰণৰ প্ৰসংগ এটা। আৰু এইবাৰ মাঘাজী কেম্প এটাত, আশ্ৰয় শিবিৰ এটাত যি অভিযান চলালে IDFয়ে, তাৰ পিছতে পৰিস্থিতি যথেষ্ট ভয়ানক দেখা গৈছে। গাজা ষ্ট্ৰীপত আচলতে এই মুহূৰ্তত সাধাৰণ লোকসকলৰ বাবে, হয় ঠায়ে ঠায়ে হামাছ লুকাই আছে, বিভিন্ন সময়ত ইজৰাইল ডিফেন্স ফ'ৰ্চে, ইজৰাইলে দাবী কৰি আহিছে যে সাধাৰণ মানুহৰ মাজতে, চিভিলিয়ানছৰ মাজতে হামাছ লুকাই আছে। কিন্তু সেই হামাছক বিচাৰিবলৈ গৈ ইজৰাইলে যিধৰণৰ আক্ৰমণ কৰি আছে, তাত কিন্তু সাধাৰণ নাগৰিকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। একেবাৰে যি শেহতীয়া ঘটনা, এটা এটা শৰণাৰ্থী শিবিৰ বা এটা আশ্ৰয় শিবিৰ, সেই আশ্ৰয় শিবিৰটো হৈছে মাঘাজী শিবিৰ। তাত মাঘাজী ৰেফিউজি কেম্পত তাত আক্ৰমণত বহু লোকৰ তাত ক্ষয়ক্ষতি হৈছে, বহু লোকৰ প্ৰাণহানি হৈছে। আৰু বিগত 24 ঘণ্টাৰ যি তথ্য এতিয়ালৈকে পোহৰলৈ আহিছে, 24 ঘণ্টাত ইজৰাইলৰ এই ধৰণৰ এটা ভয়ানক আক্ৰমণত 240গৰাকীৰো অধিক লোকৰ মৃত্যু ঘটিছে। ইজৰাইলে আক্ৰমণ কৰি, ইজৰাইলে বিভিন্ন ঠাইত, ইজৰাইলে দাবী কৰি আহিছে যে তেওঁলোকে ৱাৰ্নিং দিছে, তেওঁলোকে সতৰ্কবাণী দিছে যে সেই স্থান এৰক গাজাৰ সাধাৰণ বাসিন্দাই। কিন্তু সেই সতৰ্কবাণী ইজৰাইলে দিয়া বুলি দাবীহে কৰিছে যিসকল সাধাৰণ নাগৰিক, যিসকলে কেম্পত আছে। কোনোমতে তেওঁলোকে কোনোবা এডোখৰ ঠাইত, তেওঁলোকে নিজৰ ঘৰ দুৱাৰৰ পৰা বহু দূৰত আহি কোনোমতে তেওঁলোকে থিতাপি লৈ আছে সেই স্থানত য'ত ইজৰাইলে সতৰ্কবাণী দিয়া বুলি দাবী কৰিছে। তাৰ বিপৰীতে কিন্তু ইজৰাইলৰ তেনেকুৱা কোনো সতৰ্কবাণী পোৱা নাই বুলি এইসকল লোকে মন্তব্য কৰিছে। আৰু এই ধৰণে বিভীষিকা চাৰিওফালে এটা নৰসদৃশ পৰিৱেশ হৈ পৰিছে গাজাত। আৰু এই নৰসদৃশ পৰিৱেশ বুলি ৰাষ্ট্ৰসংঘয়ো ইয়াৰ পূৰ্বেও তেওঁলোকেও কৈছে, ৰাষ্ট্ৰসংঘৰ ফালৰ পৰাও কৈছে, ৰাষ্ট্ৰসংঘই বাৰম্বাৰ এই উদ্বিগ্নতা ব্যক্ত কৰি আহিছে যে এই যুদ্ধখনৰ ফলত আচলতে যে সাধাৰণ চিভিলিয়ানছৰ, সাধাৰণ লোকৰ যি মৃত্যু ঘটিছে, শিশুসকলৰ মৃত্যু ঘটিছে, সেয়া এটা অকল্পনীয় এটা এটা পৰিৱেশ। গাজাত এতিয়া প্ৰায় 85% লোকে, তেওঁলোকে হয়তো তেওঁলোকৰ ঘৰ দুৱাৰ এৰি তেওঁলোকে কোনোমতে আন ঠাইত গৈ আছেগৈ, প্ৰাণ ৰক্ষা কৰি আছে। আৰু প্ৰথমে উত্তৰ গাজা, তাৰপিছত ইজৰাইলৰ আক্ৰমণ দক্ষিণ গাজাৰ পিনেও যেতিয়া হৈছে, তেতিয়া তাৰ পৰা যিসকল তাত, যিসকল উত্তৰ গাজাৰ পৰা পলায়ন কৰি তেওঁলোকে বা আঁতৰি গৈ তেওঁলোকে দক্ষিণ গাজাত স্থানান্তৰিত হৈছিলে, তেওঁলোক ক'লৈ যাব, সেই ধৰণৰ প্ৰশ্নবোৰ বাৰে বাৰে উত্থাপন হৈ আহিছে। বেঞ্জামিন নেতানিয়াহু, ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কিন্তু এটা কথা স্পষ্ট কৰিছে যে কোনো ধৰণৰ ইয়াত ৰেহাই নহ'ব, হামাছক কোনো ধৰণতে ৰেহাই দিয়া নহ'ব। ইজৰাইলৰ লগতে আৰু এটা কথা যে হামাছক শেষ কৰা নকৰালৈকে এই যুদ্ধ বন্ধ নহয়। অৰ্থাৎ ইজৰাইলে কৈয়ে দিছে যে এই মাহৰ পিছত মাহ এই যুদ্ধ সদৃশ পৰিৱেশ থাকিব, হামাছৰ বিৰুদ্ধে তেওঁলোকৰ যুদ্ধ কেইবামাহ ধৰি চলিব। এতিয়া এইকেইটা দিনত, এই যি প্ৰায় ইজৰাইলৰ আক্ৰমণৰ পৰিপ্ৰেক্ষিতত, হামাছৰ বিৰুদ্ধে আক্ৰমণৰ পৰিপ্ৰেক্ষিতত এই যি গাজাত থকা বাসিন্দাৰ যি এটা হাহাকাৰ, প্ৰথম কথা তেওঁলোকৰ কোনো চিকিৎসালয়ত তেওঁলোকে ভৰ্তি হ'বলগীয়া তেনেকুৱা চিকিৎসা ব্যৱস্থা সম্পূৰ্ণৰূপে ভাঙি পৰিছে, তেনেকুৱা তেওঁলোকৰ কোনো সুবিধা নাই, সেইবোৰ বাদেই দিয়ক, আনকি তেওঁলোকৰ খাবলৈ এমুঠি অন্নৰ অভাৱ, এনেকুৱা ধৰণৰ পৰিৱেশ এটা WHO বিশ্ব স্বাস্থ্য সংস্থাই বৰ উদ্বিগ্নতা ব্যক্ত কৰিছে। আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ ফালৰ পৰাই হওক,
বা আন আন বিভিন্ন ইউএনৰ সংস্থাৰ ফালৰ পৰাই হওক এই উদ্বিগ্নতা সকলোৱে ব্যক্ত কৰিছে এই ধৰণে আচলতে এই ইজৰাইলক আঁতৰাই চলিবলৈ পৰামৰ্শ দিয়া হৈছে যাতে চিভিলিয়ানছৰ কোনো তাত ক্ষয় ক্ষতি নহয় তেনেকুৱা ধৰণে ইজৰাইলক কোৱা হৈছে যে আক্ৰমণৰ পৰিপ্ৰেক্ষিতত যাতে সাধাৰণ নাগৰিকে চাফাৰ কৰিবলগীয়া নহয় তেওঁলোকে দুৰ্ভোগ ভুগিবলগীয়া নহয় কিন্তু ইজৰাইলৰ আক্ৰমণত কিন্তু সাধাৰণ লোকৰ মৃত্যু ঘটিছে পেলেষ্টাইনত এতিয়ালৈকে প্ৰায় 20,000ৰো অধিক লোকৰ মৃত্যু ঘটিছে ঔষধ পাতিৰ অভাৱ জৰুৰী যিখিনি সামগ্ৰী লাগে সেইবোৰৰ অভাৱ খাদ্যৰ অভাৱ ভয়ংকৰ অভাৱ খাদ্যৰ এমুঠি অন্নৰ বাবে তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হৈছে পানী এটুপিৰ বাবে তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হৈছে গাজাৰ আমি সাধাৰণ লোকৰ কথা কৈছোঁ তেওঁলোকে কাৰ মুখলৈ চাব যিসমূহ ইউ এন আদিৰ যিসমূহ সাহায্য সামগ্ৰী আহিছে সেয়া একেবাৰে কম যদি তাত যদি একেবাৰে কম আচলতে একেবাৰে যিখিনি প্ৰয়োজন তাত যদি 10 লাগিছে ক'ৰবাত 2 পাইছে তেনেকুৱা ধৰণৰ এটা পৰিস্থিতি গাজাত মুঠৰ ওপৰত এতিয়া সেয়া আপুনি সাহাৰ্যৰ কথাই কওক বা খোৱা খাদ্যৰ কথাই কওক বা পানী বা ঔষধ পাতিৰ কথাই কওক তাত এতিয়া এনেকুৱা এটা পৰিৱেশ যে কি খাব তেওঁলোকে নিজৰ ল'ৰা ছোৱালী কি খুৱাব সেই ধৰণে তেওঁলোকে প্ৰতিটো মুহূৰ্ত চিন্তা কৰিবলগীয়া হৈছে আৰু এই যি 20,000 পেলেষ্টাইনীৰ মৃত্যু ঘটিছে ইয়াৰে ভিতৰত কিন্তু অধিকাংশ 2/3 শিশু আৰু মহিলা যথেষ্ট শিশুৰ মৃত্যু ঘটিছে WHOই কোৱা মতে বা বিশ্ব স্বাস্থ্য সংস্থাই কোৱা মতে বা UNৰ পৰা জনোৱা মতেও বিভিন্ন হাস্পাতালত একেবাৰে শেহতীয়া যি সময়ত বিশ্বক গোটেই বিশ্ববাসীয়ে ক্ৰিছমাছৰ চেলিব্ৰেশ্যনছত বুৰ গৈ আছিলে উদযাপনৰ সময়ছোৱা আছিলে সেইখিনি সময়ছোৱাতে কিন্তু আক্ৰমণৰ চোক যথেষ্ট বাঢ়িছিল যাৰ পৰিপ্ৰেক্ষিতত বহু লোকৰ মৃত্যু ঘটিছিলে কেইটামান ঘণ্টাৰ ভিতৰতে প্ৰায় 100 লোকৰ মৃত্যু ঘটিছিলে আৰু ইয়াৰ উপৰি বিগত 24 ঘণ্টাৰ ফিগাৰ্ছ আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ মিডিল গাজাত ইজৰাইলৰ আক্ৰমণ হৈছে আৰু যি ইজৰাইলৰ ৰেফিউজি কেম্পত ক্ষমা কৰিব গাজাৰ যি ৰেফিউজি কেম্পত ইজৰাইলৰ আক্ৰমণ তাৰ পৰিপ্ৰেক্ষিততে 24 ঘণ্টা 240 জনৰ মৃত্যু ঘটিছে আৰু সেই কেইটামান ঘণ্টাৰ ভিতৰতে আচলতে আল আকছা নামৰ যিখন হস্পিটেল তাত কোৱা হৈছে যে ইমান কেইটামান ঘণ্টাৰ ভিতৰতে ইমানেই পেচেণ্টছ তেওঁলোকে লাভ কৰিলে বা ইমান তেওঁলোকৰ হাতলৈ আঘাতপ্ৰাপ্তসকল আহিছিলে যে ঠাই নোহোৱা হৈছিলে চাৰিওফালে যেন এটা এটা চাব নোৱাৰা এটা দৃশ্য হস্পিটেলসমূহ সম্পূৰ্ণৰূপে তাত এতিয়া ভৰ্তি তাত চিকিৎসা কাক দিব চিকিৎসা সামগ্ৰীৰ অভাৱৰ পৰা আৰু ইতিমধ্যে বহু ডাঙৰ ডাঙৰ হাস্পাতাল সম্পূৰ্ণৰূপে বন্ধ হৈ আছে যিখিনি চলি আছে কোনোমতে চলি আছে কোনো কেইটামান সামগ্ৰীৰে তেওঁলোকে চলি আছে পৰ্যাপ্ত একেবাৰে নহয় যি সংখ্যাত তেওঁলোকৰ পেচেণ্টছ আহিছে যি সংখ্যাত আঘাতপ্ৰাপ্তসকল আহিছে সেয়া একেবাৰে আপোনাৰ পৰ্যাপ্ত নহয় আৰু ইয়াৰ উপৰিও আমি আৰু এটা বিষয়ে আপোনালোকক কথা ক'বলৈ বিচাৰিম যে গাজাৰ যি মূল যি টেলিকম প্ৰভাইডাৰ সেয়া হৈছে সেই টেলিকম প্ৰভাইডাৰে তেওঁলোকে কৈছে যে কমপ্লিট ইণ্টাৰাপশ্যন এটা হৈছে তেওঁলোকে সেৱা দিব পৰা নাই গাজাত মুঠৰ পৰা তেনেকুৱা ধৰণৰ এটা পৰিৱেশ হয় হামাছৰ যিসমূহ ফাইটাৰ বা হামাছৰ যিসমূহ আছে কৰ্মী এই হামাছৰ একো একোজন লুকাই আছে চিভিলিয়ানছৰ মাজতে ইয়াৰ পূৰ্বেও ইজৰাইলে বাৰম্বাৰ দাবী যিধৰণে কৰি আহিছে হাস্পাতালৰ আৰু লুকাই আছে বা সাধাৰণ কোনো বসতি স্থানত লুকাই আছে কিন্তু তাৰ মাজতে সেই হামাছক বিচাৰি উলিয়াবলৈ গৈ কিন্তু ইয়াত আচলতে সাধাৰণ লোকে প্ৰাণহানি হৈছে বা সাধাৰণ লোকেও মৃত্যুক আঁকোৱালিবলগীয়া হৈছে সেয়া অতি দুৰ্ভাগ্যজনক এটা কথা প্ৰায় 20 লাখৰো অধিক যি জনতা আছে গাজাত 20 লাখৰো অধিক লোকৰ এই মুহূৰ্তত তেওঁলোকৰ সন্মুখত সম্পূৰ্ণৰূপে এটা অন্ধকাৰৰ এটা পৰিৱেশ আৰু ইয়াৰ উপৰিও আৰু এটা খুব লক্ষণীয় বিষয় এটা ইজৰাইলৰ ফালৰ পৰা ডিফেন্স মন্ত্ৰণালয়ৰ ফালৰ পৰা ডিফেন্স মন্ত্ৰীগৰাকীয়ে তেওঁ কৈছে যে কোনো মেজিক চলিউশ্যন নাই সেইবাবে এই যুদ্ধখন চলি থাকিব হয়তো মাহ ফৰ মান্থছ বুলি কৈছে বহু মাহলৈকে হয়তো এই যুদ্ধখন চলি থাকিব আশংকা এইবাবে তেওঁ কৈছে যে এনেকুৱা কোনো যাদুৰ কোনো চলিউশ্যন নাই এনেকুৱা কোনো ট্ৰিক নাই কোনো শ্বৰ্টকাট নাই আৰু সেইবাবে এই চলিউশ্যনৰ কথা এটা এটা সমাধানৰ এটা কোনো তেনেকুৱা এটা নিৰ্দিষ্ট মেজিক চলিউশ্যন নাই বুলি ইজৰাইলে যিহেতু কৈছে তাৰ পৰা অনুমান কৰিব পাৰি যে এইখন যুদ্ধ একেবাৰে সোনকালে শেষ নহয় বিভিন্ন পক্ষই এটা মীমাংসা আহিবলৈ চেষ্টা কৰিছে কিন্তু সেই মীমাংসা কেতিয়া হৈ উঠিব মাজতে হয় চিজ ফায়াৰ কিছুদিনৰ বাবে হৈছিলে আৰু তাৰপিছত কিছু আদান প্ৰদানো হ'ল পেলেষ্টাইনী একাংশক এৰি দিলে আৰু তাৰ বিনিময়ত ইজৰাইলৰ যিসকল নাগৰিকক হষ্টেজ পণবন্দী কৰি ৰাখিছিলে হামাছে তেওঁলোকক মুকলি কৰি দিয়া হ'ল কিন্তু এতিয়া প্ৰায় 130গৰাকীমান ইজৰাইলী নাগৰিক হামাছৰ হাতত বন্দী হৈ আছে তেওঁলোকৰ কি হ'ব যিমানেই দিন বাগৰিছে যিধৰণে হামাছৰ বিৰুদ্ধে যুঁজখন চলিছে গাজা যিধৰণে এটা বিভীষিকাৰ পৰিৱেশ দেখা গৈছে কিন্তু সমানেই কিন্তু কি হৈছে সমানেই এই যিসকল হষ্টেজ যিসকলক পণবন্দী হামাছে কৰি ৰাখিছে তেওঁলোকৰ পৰিয়ালৰ লোকে তেওঁলোকেও কিন্তু এটা অনিশ্চয়তা সন্মুখত দেখিছে
তেনেকুৱা বিভিন্ন ধৰণৰ মন্তব্য ইতিমধ্যে শুনা গৈছে। তেওঁলোকৰ নিজৰ পৰিয়ালৰ লোক হামাছৰ হাতত বন্দী হৈ আছে, উভতি আহিবনে নাই, এই যুদ্ধৰ পৰিপ্ৰেক্ষিতত চিজ ফায়াৰ হ'ব, কেতিয়াবা উভতি আহিব, কেতিয়াকৈ হ'ব, এই ধৰণৰ এটা অনিশ্চয়তা চাৰিওফালে। মুঠৰ ওপৰত সোনকালে যে বছৰটোৰ শেষ হ'বলৈ হ'ল, 3 মাহ চলি আছে যুদ্ধখন, সম্ভৱতঃ আৰু কিছুদিনলৈকে এই যুদ্ধ এইধৰণেই চলি থাকিব। তাৰপৰা আমি এই যিখিনি শেহতীয়া গতিবিধি, বিভিন্ন ধৰণৰ মন্তব্য, তাৰপৰা আমি অনুমান কৰিব পাৰোঁ হামাছৰ বিৰুদ্ধে সম্পূৰ্ণৰূপে ইজৰাইলে এফালে আক্ৰমণ চলিছে, কিন্তু ৰেফিউজি কেম্পত বা আশ্ৰয় শিবিৰত এই যি আক্ৰমণৰ ঘটনা, এই আক্ৰমণৰ ঘটনাটোক লৈ কিন্তু বিভিন্ন ঠাইত গৰিহণা দিছে, কিবা কৰিব বিভিন্ন ঠাইত ইজৰাইলক ইয়াৰ বাবে আচলতে উত্তৰ বিচাৰিছে। কিন্তু তাৰ মাজতে এই যি যুদ্ধ, এই যুদ্ধ যে সোনকালেই শেষ হ'ব তাৰ কিন্তু কোনো ধৰণৰ খাটাংকৈ সেয়া কৈ দিব নোৱাৰি। আৰু গাজাত থকা লোকসকলৰ সন্মুখত বা শিশুসকলৰ সম্পূৰ্ণৰূপে এতিয়া যেন অনাগত সময়ছোৱাখিনি তেওঁলোকে